নমস্কার বাতৰিলে স্বাগতম জানাইছো ষ্টুডিঅত মই গীতা শ্ৰীয়া প্ৰথমটো খবৰ প্ৰাৰ্থিত্বৰ বাবে 2 কোটি টকা টকা লৈ কংগ্ৰেছে টিকট দিছে টকা লৈছে টকা লৈ টিকট দিছে জিতেন্দ্ৰ সিঙে জিতেন্দ্ৰ সিঙৰ বিৰুদ্ধে বিস্ফোৰণ ঘটাইছে একালৰ কংগ্ৰেছী দুলু আহমেদে বৰ্তমান বৰপেটাৰ প্ৰাৰ্থী গৰাকীয়ে কংগ্ৰেছৰ বিৰুদ্ধে আনিছে কেতবোৰ বিস্ফোৰক অভিযোগ কংগ্ৰেছ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙৰ বিৰুদ্ধে দুলু আহমেদে আনিছে বিস্ফোৰক অভিযোগ এই মুহূৰ্তত তেওঁৰ এটা পোষ্ট আমি দেখুৱাইছো দুলু আহমেদৰ অভিযোগ অনুসৰি গুৱাহাটী আৰু লক্ষীমপুৰৰ প্ৰাৰ্থীৰ পৰা ধন লৈ টিকট দিছে জিতেন্দ্ৰ সিঙে প্ৰাৰ্থিত্ব দিয়াৰ নামত লৈছে 2 কোটি টকা লৈছে যাৰ বাবে শেষ মুহূৰ্তত প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত হ'ল ৰমেন বৰঠাকুৰ আৰু ইয়াৰ বাবে শেষ মুহূৰ্তত প্ৰাৰ্থিত্বও নাপালে কিন্তু টকা ইতিমধ্যে ৰমেন বৰঠাকুৰে চেক যোগে দিছে বুলি অভিযোগ আনিছে কেৱল এইখিনিয়ে নহয় কৰিমগঞ্জ আৰু বৰপেটাতো টকাৰ লেনদেন হোৱাৰ অভিযোগ আনিছে দুলু আহমেদে যে টকাৰ লেনদেন কৰিমগঞ্জত হৈছে বৰপেটাতো হৈছে কেৱল সেয়াই নহয় আনকি বৰপেটাৰ যিগৰাকী কংগ্ৰেছৰ প্ৰাৰ্থী বৰ্তমান দীপ বায়ন বৰপেটাৰ কংগ্ৰেছ প্ৰাৰ্থীক বিজেপিয়ে প্ৰক্ষেপ কৰাৰো অভিযোগ আনিছে দুলু আহমেদে দুলু আহমেদে নিজে নিৰ্বাচন খেলিছে বৰপেটাত অজাপলৈ গৈছিলে কংগ্ৰেছ এৰি কিন্তু অজাপৰ পৰা ওলাই আহি এতিয়া নিৰ্দলীয় হৈ বৰপেটাত নিৰ্বাচনী যুঁজত নামিছে জিতেন্দ্ৰ সিঙৰ বিৰুদ্ধে অনা গুৰুতৰ অভিযোগৰ প্ৰমাণ হিচাপে টকাৰ লেনদেনক লৈ হোৱা ফোন ৰেকৰ্ডিং কংগ্ৰেছী নেতাৰ মাজত হোৱা ফোন ৰেকৰ্ডিং ভাইৰেল কৰা হ'ব বুলিও মন্তব্য কৰিছে দুলু আহমেদে আৰু এই সন্দৰ্ভত দুলু আহমেদৰ পোনপটীয়া আজি এক প্ৰতিক্ৰিয়া আমি এক প্ৰতিবেদন আগবঢ়াইছোঁ আমাৰ সাংবাদিক হিৰকজ্যোতি মালাকাৰৰ গুৱাহাটী সমষ্টি লোকসভাৰ টিকেট দিয়াৰ নামত অৰ্থাৎ ৰমেন বৰঠাকুৰক টিকেট দিয়াৰ নামত যিহেতু অসম প্ৰভাৰী অসম কংগ্ৰেছৰ প্ৰভাৰী জিতেন্দ্ৰ সিঙে বৃহৎ টকা লোৱাৰ অভিযোগ উত্থাপন কৰিছে দুলু আহমেদে আৰু এই মুহূৰ্তত মোৰ লগত বৰপেটা সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থী দুলু আহমেদ আছে তেওঁৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম আপুনি এটা অভিযোগ উত্থাপন কৰিছে যে ৰমেন বৰঠাকুৰ যিহেতু টিকেট লাভ নকৰিলে জিতেন্দ্ৰ সিঙে বৃহৎ এটা ধন লোৱাৰ এটা অভিযোগ উত্থাপন কৰিছে এইটো কিমান দূৰ সঁচা চাওক দুদিন পূৰ্বে মই দুটা সমষ্টিৰ কথা কৈছিলোঁ লখিমপুৰ আৰু গুৱাহাটী প্ৰায় 5 কোটি টকা মোৰ ফেচবুক পষ্টতে আছিলে বা টুইটাৰতে আছে প্ৰায় 5 কোটি টকা জিতেন্দ্ৰ সিঙে লৈছে আচ্ছা লখিমপুৰৰ কথাত মই কোৱাৰ পিছতে লখিমপুৰৰ এগৰাকী বঞ্চিত প্ৰাৰ্থী কিবা দলে নাম তেখেতৰ তেখেতে ক'লে যে মোক ভূপেন বৰাই 2 কোটি বিচাৰিছিলে 20 লাখ টোকেন মানি বিচাৰিছিলে মই কোৱাৰ পিছত কৈছে দেই তেওঁ কিন্তু মই দিব নোৱাৰিলোঁ কাৰণে এই টিকেটটো বিক্ৰী কৰি দিলে উদয় শংকৰ হাজৰিকাক তাৰপিছত আহক মই গুৱাহাটীৰ কথা ক'লোঁ যে গুৱাহাটীতো 2 কোটি টকাৰ এটা লেনদেন হৈছিলে আজিতো মই চেকখন দি দিলোঁ 2 কোটি টকা প্ৰাৰ্থিত্ব ঘোষণা হোৱাৰ আগমুহূৰ্তৰ তাৰিখ ৰমেন বৰঠাকুৰৰ স্বাক্ষৰ ইয়োৰ চেল্ফ মানে নেতাই ঠিক কৰি দিব যে কোনটো একাউণ্টত জমা হ'ব পইচাটো সেই একাউণ্টৰ পৰা ওলাই যাব গতিকে এই গোটেই কথাটো স্পষ্ট হ'ব যেতিয়া নবেন বৰঠাকুৰৰ পৰা আপোনালোকে মন্তব্যটো ল'ব কাৰণ যোৱাবাৰো তেখেতৰ নামত 1 কোটি টকা হেলিকপ্টাৰৰ নামত লৈ তেখেতক বঞ্চিত কৰিছে এইবাৰো কৰিছে কিন্তু সুবিধা হয় এইবিলাক কথা ক'ব আৰু কংগ্ৰেছত যে টকাৰ বিনিময়ত টিকট হয় এইটো প্ৰমাণ এইবাৰ হেৰি 3টা সমষ্টিত ভয়ংকৰ টকাৰ লেনদেন হৈছে 4টাত লখিমপুৰ গুৱাহাটী কৰিমগঞ্জ বৰপেটা কিন্তু বাকী 3টা সমষ্টিত বৰপেটাৰ খেলটো আকৌ বেলেগ বৰপেটাৰ খেলটো হৈছে যে তাত বিৰোধী ঐক্য মঞ্চই CPMক দিয়া কথা আছিলে CPMৰ প্ৰাৰ্থীগৰাকীক শেষ মুহূৰ্তত বিৰোধী ঐক্য মঞ্চ ভংগ কৰি আপোনালোকে সকলোৱে গম পাইছিলে CPMক এৰি দিব বুলি একমাত্ৰ জিতেন্দ্ৰ সিঙে এগৰাকী অনা অসমীয়া ব্যৱসায়ী ভজংকা মাৰ্কেটত থাকে তেওঁ আঠগাঁও বিজেপিৰ এগৰাকী মন্ত্ৰীৰ জৰিয়তে তাত দুৰ্বল প্ৰাৰ্থী কংগ্ৰেছৰ প্ৰক্ষেপ কৰিব লাগে জিতেন্দ্ৰ সিং এটা মোটা অংকৰ টকা লৈ সেইটো প্ৰকাশ পাব কেতিয়াবা পিছত খালী মই সেই অনা অসমীয়া ব্যৱসায়ীগৰাকী গুৱাহাটীত আহালৈ ৰখি আছোঁ মই তেওঁৰ নামো ৰাজহুৱা কৰি দিম বিজেপিৰ মন্ত্ৰী এগৰাকীৰ জৰিয়তে বৰপেটাত যাতে কংগ্ৰেছৰ দুৰ্বল প্ৰাৰ্থী প্ৰক্ষেপ কৰে CPM আৰু বিজেপিৰ কংগ্ৰেছৰ মাজতে ভোটটো বিভাজন হয় যাতে বিজেপিৰ প্ৰক্ষেপিত প্ৰাৰ্থী ফণীভূষণৰ ৰাষ্ট্ৰত মুকলি হয় সেইটোৱে আৰু বিজেপিৰ পৰা আহিলেতো কিমান তাতেতো লাখত নাহে কৰোৰ ওচৰত আহিব টকা যাৰ বাবে জিতেন্দ্ৰ সিঙৰ নিচিনা মানুহ বিৰোধী ঐক্য মঞ্চৰ কথা নাৰাখি তাত হঠাৎ শেষ মুহূৰ্তত কংগ্ৰেছৰ প্ৰাৰ্থী একেবাৰে দুৰ্বল প্ৰাৰ্থী তেওঁ প্ৰাৰ্থীগৰাকীয়ে এইটো গম নাপাব পাৰে কথাটো কিন্তু এইটো এটা ডাঙৰ পৰিকল্পনা হৈছে বৰপেটাত আৰু এই কথা বৰপেটাবাসী ৰাইজে বুজি উঠিছে যে মইতো মোক মনোৰঞ্জন তালুকদাৰক মুকলি সমৰ্থন কৰিম বুলি কৈছিলোঁ তেওঁক দিলে তেওঁকো নিদিলে টকা লৈ বিজেপিক বিক্ৰী কৰিব দিলে মোৰ নিজৰ সমষ্টি বৰপেটা হাজোৰ মই হাজোৰ ভোটাৰ মই সেইখিনি খেলিম আৰু আপোনালোকে দেখিব প্ৰতিদ্বন্দ্বিতা দুলু আহমেদ আৰু ফণীভূষণৰ মাজত হৈছে লখিমপুৰ সমষ্টিত যিহেতু উদয় শংকৰ হাজৰিকা টকা দিয়াৰ বাবে আপুনি ক'ব বিচাৰিছে তেওঁ প্ৰাৰ্থিত্ব লাভ কৰিছে কংগ্ৰেছৰ পৰা আপুনি যিগৰাকী কিবা দলে নাম আছে মই পাহৰিলোঁ দেই আপোনালোকৰ সংবাদ মাধ্যমতে কৈছিলে যে মোক ভূপেন বৰাই মাতি লৈ গ'ল মাতি লৈ 2 কোটি টকা বিচাৰিলে 20 লাখ টকা টোকেন মানি দিব দিলে মই দিব নোৱাৰোঁ বুলি কৈ মই দল বাদ দিলোঁ আৰু মোৰ টিকেটটো বিক্ৰী কৰি দিলে
আরো একটা কথা চাব, বিজেপি দল চলাই আছে মুখ্যমন্ত্রী, সবে জানে এই কথা। আজি কেদিনমান আগতে মুখ্যমন্ত্রী একটা খুব ডাঙর স্টেটমেন্ট দিছিলে যে রকিবুল হোসেন সাংসদ হওয়া মানে বিচার দিল্লী থাকা বিচার যাতে জীব জন্তুবিল কাজিরঙ্গা সুরক্ষিত হয়ে থাকে, এইটা মানে কোয়া নাই। তার মানে এইটা বুঝাইছে যে রকিবুল হোসেন হয় জীব জন্তু মারি খাইছিল তারপর, নয় জীব জন্তু বিক্রি করেছিল। আজিলে এখন আইনি জাননী বা গোসর একটা দিলে জানো নাই দিয়া, তার একটা কথা স্পষ্ট হয়েছে যে বিজেপির মুখ্যমন্ত্রীর নির্দেশ এই সকলে কংগ্রেস চলাই আছে, যার বাবে দলে দলে সদায় উলাই গিয়ে আছে। আর একটা কথা, যেহেতু আপনি দুটা সমষ্টির কথা উল্লেখ করেছে যে দুটো সময় বৃহৎ টাকা লেনদেন হয়েছে, আন দুটা সমষ্টি বরপেটা আর আন একটা সমষ্টি প্রকাশ হয়েছে, কিমান টাকা লেনদেন হয়েছে? করিমগঞ্জত যেগুলি যুব কংগ্রেসের সভাপতি দুই কোটি, দে কংগ্রেসের টিকিট তো খালি দুই কোটি, মানে একটা কথা বুঝি না পাও, বিধানসভায় হোক বা লোকসভায় হোক আরম্ভণি তো দুই কোটির পরে হয়, যাক যে পায় তে গলটু কাটিছে। করিমগঞ্জত জুবের আনম বলে টাকা লৈছে, এটা লোবিলাকে তো কব নোৱাৰে যে মূর টাকা লৈছে, ট্যাক্সর কথা আছে কিবা কথা আছে, কিন্তু যেটা কব নোৱাৰে কই দিয়ে রাহুলজি প্রধানমন্ত্রী হব, আমার সরকার আহবে, আমি তোমার জুবের আলম, জুবের আলমক হওয়া নাই, আর কোনবার আহাব চৌধুরী কিবা এটা আছে, তিন কোটি টাকা লৈছে। রফিক হাফিজ চৌধুরী ভাল ক্যান্ডিডেট, কিন্তু এই টাকা বেলেগক দেখাব লবা বেলেগর পর, আর একটা একটা সমষ্টির চারি পাঁচগুলো টিকিট টাকা লয় আর দিয়ে এগারী, কেউ থাকবে দলটো বাকি সমষ্টি কিনা টাকা কিবা লেনদেন আর কিবা সমষ্টি খবর পাইছে? কিন্তু মানে যখন মানে জানো মানে সেইখিন উপরতে কম, লক্ষিমপুর গুয়াহাটী বরপেটা আর করিমগঞ্জ ভয়ঙ্কর টাকার লেনদেন হয়েছিল। ধন্যবাদ জ্ঞাপন করছো, এয়া আছিল বরপেটা সমষ্টির প্রার্থী দুলু আহমেদ। আর তখন কেবাটাও কংগ্রেসের বিরুদ্ধে অভিযোগ করেছে যে টাকা লেনদেন হয়েছে, বা এবার যেহেতু লোকসভার যি প্রার্থী আসলে কংগ্রেসের প্রার্থী প্রার্থী দিয়ার ক্ষেত্রে যথেষ্ট টাকা লেনদেন হয়েছে বলে কেছে। আর এই আসলে অভিযোগ পূর্বরপ্রায় করে আসছিল, দুদিন আগতে যেহেতু পোস্ট দিছিল, পোস্টত তার পোস্টর পিছতে আজি পুনের এই কথা উল্লেখ করেছে। আর যেহেতু নির্বাচনের বাবে ইতিমধ্যে সকল ধরনের প্রচার অব্যাহত রাখছে, সম্পূর্ণরূপে সাজু বলে এক কথা প্রকাশ করেছে। কংগ্রেসে কি প্রত্যুত্তর দিয়ে